হুগদেবে পৰীক্ষিত কৈছে তোমাক মই ভাগৱত ৰাম কেলে কম শুনা তোমাক কহিব হেহি শাস্ত্ৰ তুমি আকৌ শুনিবাৰ পাত্ৰ মহাপুৰুষৰ সেৱক তুমি সম্প্ৰতি ইটো শ্ৰদ্ধা ইটো শাস্ত্ৰ শ্ৰদ্ধা মাত্ৰ কত গোবিন্দৰ পাদ পংকজত অতি শীঘ্ৰে জানা হু এটা লহতি মতি তোমাক মই ভাগৱতৰ কম কেলে কম মহাপুৰুষৰ সেৱক তুমি সম্প্ৰতি তুমি মহাপুৰুষৰ সেৱক মহাপুৰুষ মানে ভগৱন্ত কৃষ্ণকে একমানে মহাপুৰুষ বুলি ক'ব লাগে বা কয় তুমি সেইজন ভগৱন্ত কৃষ্ণৰ একান্ত সেৱক তুমি সেইজন কৃষ্ণৰ একান্ত সেৱক হ'লে কেনেকৈ সুবিধা পালা কি কাৰণে পালা সুবিধাটো শুনা তাকো কৈছো মই তোমাৰ যিসকল বংশ তোমাৰ যিসকল উপৰি পুৰুষ সেইসকল ভগৱন্ত কৃষ্ণৰ একান্ত ভক্ত আছিল আৰু সেইসকলৰ তুমি বংশধৰ তেওঁলোকৰ সেই বৈষ্ণৱী ৰক্ত তোমাৰ হীৰাই পঢ়াই প্ৰবাহিত হৈ আছে এতিয়াও গতিকে সেইকাৰণে তুমি মহাপুৰুষে শেষ হ'বলৈ সুবিধা পালা গতিকে তোমাকহে মই এতিয়া ভাগৱতৰ কথা কম আনক ভাগৱত ক'ব নাপায় অশ্ৰদ্ধাক যদি জ্ঞান দিবলৈ যায় সেইটো অপৰাধ লাগে এতিয়াও আপোনাৰ মন কৰক যিসকলে ভাগৱত শুনিবলৈ আহে বা হৰিকথা শুনিবলৈ আহিছে ধৰ্মকথা শুনিবলৈ আহিছে চিন্তা কৰি চাওকচোন আপোনাৰ বংশত কোনোবা নহয় কোনোবাজন সাধুপুৰুষৰ জন্ম হৈছিল আৰু সেইসকলৰ বৈষ্ণৱী ৰক্ত আপোনাৰ হীৰাই পৰাই এতিয়াও প্ৰবাহিত হৈ আছে যাৰ কাৰণে আপোনাৰ ভাগৱত বহিব পাৰিছে ধৰ্মকথা শুনিবলৈ পাৰিছে ঈশ্বৰ কথা শুনিবলৈ আহিছে যাৰ বংশত কোনো সাধুপুৰুষৰ জন্ম নাছিল সেইসকলে ভাগৱতলৈ আহিলেও তেওঁলোকে ভাগৱত বহিব কেতিয়াও নোৱাৰে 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 তেওঁলোকে জুহেললৈ যাবই সেইসকলে ধৰ্মকথা শুনিব নোৱাৰে ইয়াৰ পৰা উঠি গুচি যাব মই ক'লো সেইকাৰণে গুচি বুলি কৈছোঁ ইয়াৰ পৰা চাহ এটা খোৱা নিষেধ বুলি ক'লো নহয় এতিয়া মই জীৱনত খাই খাই কিবা কি হৈছে এতিয়া খাব নোৱাৰা হৈ গৈছে মানুহবিলাক অলপ মই ধৈৰ্য ধৰিব নোৱাৰোঁ কিয় এঘণ্টা দুঘণ্টা আমি কিয় ধৈৰ্য ধৰিব নোৱাৰোঁ পাৰিব লাগিব আমিতো এইটো বয়সতে চব পাৰিছোঁ পাৰিব লাগিব ধৈৰ্য মানে খোৱাতে মূল বস্তু নহয় কৰ্ণে পথে ভকতৰ হিয়াৰ প্ৰৱেশ কৰি কৰ্ণ পথে আজি লহ পান কৰিব লাগিব নহয়নে বাৰু কথাটো গতিকে তেতিয়াহে ভগৱানে পাব সেইকাৰণে ক'লে তোমাক মই এতিয়া তুমি কেইটা কথাতে তুমি মই ক'লোঁ তুমি পাৰিবানে তেতিয়া পৰীক্ষিতে ক'লে চিন্তা কৰিলে কি কৰা যায় এতিয়া তেওঁ চিন্তা কৰিলে উত্তৰটো পাই গ'ল কিটো পালে যে গুৰুৰ চৰণৰ সেৱাৰ বাহিৰে ই সম্ভৱ নহয় চাৰি নম্বৰটো আছিলে গুৰুৰ কথাৰে মই পাহৰি গৈছোঁ চাৰি নম্বৰ আছিলে তুমি মোক গুৰু ভজিব লাগিব তেতিয়া হ'ব এনেই নহ'ব প্ৰথমতে গুৰু ভজি লৈছে পৰীক্ষিতে শুকদেৱক গুৰু ভজাৰ পাছত তেওঁ চিন্তা কৰিলে গুৰু চৰণৰ বাহিৰে অন্য উপায় নাই তেতিয়া ক'লে যে কৃপালু গুৰু তোমাৰ চৰণৰ কৃপাৰ বাহিৰে এই পৰীক্ষিত কি সম্ভৱ আছে ভাগৱতৰ শেষ নোহোৱালৈকে মই বহি থাকিব পাৰিম জলৰ বায়ু বাহিৰে অন্য খাব নোৱাৰিম কি শক্তি আছে মোৰ তোমাৰ যদি চৰণৰ কৃপা হয় তেতিয়া হ'ব পৰীক্ষিতক ক'লে এতিয়া শুকদেৱে ক'লে তথাস্তু পাৰিবা তুমি পাৰিবা কিমান দিন থাকিলে কিমান দিন শুনিলে ভাগৱত সাতদিন সাত ৰাতি একেথিৰে পৰীক্ষিত বহি আছে কাই বেকা মানে শুনি আছে আমাৰ সাতদিন সাতদিন দূৰৰ কথা সাত ঘণ্টা দূৰৰ কথা সাত মিনিট আমি একেথিৰে বহি থাকিব নোৱাৰোঁ বাহিৰ যাবলৈ মই খাবলৈ মন যাব কিবা কৰিবলৈ মন যাব মন গৈ ক'ৰবাত থাকিব অপৰাধ লাগে সেইকাৰণে সাৱধান বাপকল ধৰ্ম কথা এনেই এখন খেলনীয়া বস্তু নহয় এখন বিহু মেলা নহয় মনত ৰাখিব এখন সাহিত্য বা নহয় মনত ৰাখিব এখন ধৰ্ম আলোচনী সভা ধৰ্ম আলোচনা কৰাৰ পবিত্ৰ ঠাই বৈকুণ্ঠপুৰী এখন মনত ৰাখিব গতিকে ইয়াত কেনেকৈ থাকিব লাগিব জানিব লাগিব আৰু সেইমতে থাকিবলৈ শিকিব লাগিব সেইকাৰণে মই অলপ বি চিনচিয়াৰ বি অনেষ্ট এইটো তাৰপিছত হ'ব লাগিব আমাৰ সকলোৱে তেতিয়াই হ'ব নহ'লে নহ'ব বাপসকল
সাত দিন সাত দিন বহাৰ পিছত পৰীক্ষিত ঘূৰিলে ভাগৱত যেতিয়া শেষ হ'ল, বাবা পৰীক্ষিত তুমি ভাগৱত শুনিলা? ভাগৱত শুনি কি বুজিলা কোৱাচোন, প্ৰশ্ন কৰিলে শুকদেৱে। তেতিয়া ভাগৱত গুৰুৰ ওচৰত শিষ্যই কেনেকৈ কথা ক'ব লাগে এইটো দেখুৱাইছে। কি বুলি ক'লে, পৰীক্ষিতে ভাবিলে যে মোৰ গুৰুজন বহি আছে, মই তেখেতৰ সন্মুখত বহি আছোঁ, মই তেখেতৰ সন্মুখত বহি গুৰুৰ ওচৰত কথা ক'ব নাপায়, আদৰ্শ। প্ৰথমবাৰ আসন ত্যাগ কৰিছে, সাতদিন সাতদিন অন্তত আসন ত্যাগ কৰিছে, ত্যাগ কৰি বাকী সেৱালৈ লৈছে গুৰুজনৰ চৰণত। সেৱালৈ বুলি ক'লে, কৃপালু গুৰু, তোমাৰ পদ্মমুখেদি ভাগৱত শুনাৰ আগলৈকে মই ভাবিছিলোঁ মই পৰীক্ষিত। পৰীক্ষিতনো কোন? ক্ষিতি অপ তেজ মৰিব্যম, জুই পানী মাটি বায়ু আকাশৰে যোগেদি গঠিত হোৱা দেহাটোকে পৰীক্ষিত বুলি ভাবি আছিলোঁ। কিন্তু এই পাঁচটা বস্তু বিনাশী, জুই জুইৰ মিলিব, মাটি মানুহৰ মিলিব, পানী পানীৰ মিলিব, বায়ু পানীৰ মিলিব, আকাশ আকাশ মিলিব, পঞ্চাংগত এই পাঁচটা বস্তু গুচি যোৱাটো হৈছে মৃত্যু। পঞ্চাংগত মৃত্যু কাক কয়? পাঁচটা মহাভূত পাঁচফালে যে গুচি যাব সেইটোৱে মৃত্যু। পৰীক্ষিতক ক'লে, গুৰুদেৱ মই তোমাৰ পদ্মমুখেদি ভাগৱত শুনাৰ আগলৈকে মই ভাবিছিলোঁ পৰীক্ষিত, পাঁচটা মহাভূতৰ গঠিত দেহাটোকে পৰীক্ষিত বুলি ভাবি আছিলোঁ। গতিকে পাঁচটা বস্তু বিনাশী, গতিকে মোৰ মৃত্যু ভয় আছিল। কিন্তু এতিয়া মই তোমাৰ পদ্মমুখেদি ভাগৱত শুনি পিনি মই এটা কথা মতে বুজি পালোঁ, বা সাতদিন সাতদিন মই ভাগৱতৰ কথা ক'লোঁ, তুমি এটা কথা মতে বুজি পালা, কি বুজি পালা কোৱাচোন? দ্বিতীয়বাৰ সেৱা এটা লৈ ল'লে পৰীক্ষিতে, ক'লে প্ৰভু গুৰুদেৱ মই পৰীক্ষিত নহয়, মই পৰীক্ষিত নহয়, মই সেইটোৱে বুজি পালোঁ। কোৱা তুমি পৰীক্ষিত নহয়, তুমি কোন? গুৰুদেৱ মই আত্মা, মই আত্মা, আত্মা অমৰণ, আত্মা ভগৱন, আত্মা মৃত্যু নাই, তক্ষকৰ কি শক্তি আছে আত্মাক বিনাশ কৰিব? আহ্বান জনাইছে, তক্ষক তুমি কৰছা, সোনকালে আহা, সোনকালে আহা, তোমাৰ প্ৰতিজ্ঞা পূৰণ কৰা, মোক দংশন কৰা, মোক দংশন কৰা, কাৰণ মোৰ এতিয়া মৃত্যু ভয় নাই, মই বুজি পালোঁ ভাগৱত শুনি পিনি মই আত্মা, আত্মা অমৰণ, অভগন, অবিনাশী, তোমাৰ কি শক্তি আছে তক্ষক, তুমি আত্মাক বিনাশ কৰিবা, গতিকে মোৰ মৃত্যু ভয় নাই। এতিয়া এতিয়া বুজি পালে ভাগৱত কেলৈ শুনিব লাগিব, ভাগৱত কথা কেলৈ আলোচনা কৰিব লাগে জানিলে? এতিয়া ইমান দিন ভাগৱত শুনিলে, ইমান দিন ভাগৱত পঢ়িলে, ইমান দিন ভাগৱত আলোচনা কৰিলে বুজি পাইছে নাই? আপুনি যে আপুনি নহয়, আমি যে আমি নহয়, তুমি যে তুমি নহয়, আমি আপুনি তুমি মই সকলোবিলাক আত্মা, আত্মা, আত্মা। ভাগৱত পঢ়িব লাগিব, ভাগৱতৰ কথা ক'ব লাগিব, ভাগৱত বুজিব লাগিব, ভাগৱত অধ্যয়ন কৰিব লাগিব, আত্মাৰ লগত পৰিচয় হ'বৰ কাৰণে, আত্মাক চিহি লোৱা, আত্মাক পৰিচয় নোহোৱালৈকে ভাগৱত পঢ়ি কোনো কাম নহ'ব, নহ'ব, নহ'ব। আত্মা যেতিয়া পৰিচয় হ'ল তেতিয়া পৰীক্ষিত মৃত্যু হোৱা নাইকিয়া হ'ল। এতিয়াও আপোনাৰ ভকতসকলক কৈছে, হে ভকতসকল, আপোনাৰ ভাগৱত শুনক, এই ভাগৱত শুনি তাৎপৰ্য লৈ লওক, তাৎপৰ্য ভাগৱত চাৰিটা আখৰ, ভা কাৰং ভাবুক জ্ঞেয়ং, গ কাৰং জ্ঞানোদ্ভৱম, অ কাৰং বৈষ্ণৱ জ্ঞানম, ত কাৰং তত্ত্বদৰ্শনম। আকৌ কৈছোঁ, ত কাৰং তত্ত্বদৰ্শনম ইতি ভাগৱত বৰ্ণম। তত্ত্বদৰ্শী হ'ব লাগিব, তত্ত্বদৰ্শী নহ'লে এনেই ভাগৱত পঢ়ি লাভ নহ'ব, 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 মৃত্যু ভয়ৰ পৰা পৰিত্ৰাণ নেপাবা, নেপাবা, নেপাবা। কথা ক'লে ওলাই যায়, মনত পৰিছে পিছু ৰজালৈ, পিছু ৰজাই মৃত্যু প্ৰাক মুহূৰ্তত ভগৱানক প্ৰাৰ্থনা কৰিলে, ভগৱানৰ হৰচল কোৱাচোন পিছু কেলৈ আহিলা, বোলে প্ৰভু তুমি মোক যদি সঁচাকৈ বৰ দিম বুলি চোৱা, মোক এটা বৰ দিবানে, বোলে দিম, তুমি শপত খোৱা বৰ দিম বুলি কোৱা কি, বোলে
মই যদি ইটো জন্মত যদি মানুহ হৈ জন্মগ্ৰহণ কৰোঁ, এহেজাখন মুখ লৈ এহেজাখন কাণ লৈ যাতে জন্মগ্ৰহণ কৰোঁ মই, সেইটোকে মোক বৰ দিয়ক। ভগৱানে ক'লে ৱা, এহেজাখন কাণ এহেজাখন মুখ লৈ দেখিবলৈ কেনেকুৱা হ'ব? সেইটো দেখিবলৈ যিয়ে কৈ মোক তোমাক কেলৈ লাগে এহেজাখন কাণ এহেজাখন মুখ কেলে পচন্দ? তেওঁ পৃথিৱী ক'লে, প্ৰভু এই জন্মত তোমাৰ নাম শুনি শুনি দুখন কাণে শুনি শুনি মই আমনি নালাগিল, হেঁপাহ নপললে, এখন মুখেৰে কৈ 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 হেঁপাহ নপললে, যদি অহা জন্ম যদি সঁচাকৈ মানুহ হৈ জন্মগ্ৰহণ কৰোঁ, মই এহেজাখন কাণ এহেজাৰ মুখ যদি থাকে এহেজাখন কাণেৰে তোমাৰ অমৃতময় কথা শুনিবলৈ পাম, কি ভাগ্য! এহেজাখন মুখেৰে তোমাৰ কথা ক'বলৈ পাম, মোৰ কি ভাগ্য! মোক সেইটোকে তুমি বৰ দিয়া। তদ্ৰূপ আমি এতিয়া কৈছোঁ শেষত আপোনাক কৈছোঁ, সৰ্বে ভৱন্তি সুখিনঃ, সকলো সুখেৰে থাকক, সৰ্বে সন্তু নিৰাময়াঃ, সকলোৱে বেমাৰৰ পৰা পৰিত্ৰাণ পাওক, অসুখ বিসুখ কাৰো নহওক, এইখিনিকে আশীৰ্বাদ দিছোঁ। সকলোৱে এনেকৈ আহিব, ঈশ্বৰৰ কথা শুনিব, ভাগৱতৰ শুনিব, ঈশ্বৰৰ কথা শুনিলে ভাগৱতৰ কথা শুনিলে, কাৰণ কাৰ কেতিয়া মৃত্যু হয় কোনো ক'ব নোৱাৰে, কচুপৰ পানী দেহাটো। সেইকাৰণে আজি কিম্বা হওক মৃত্যু সহস্ৰ বছৰ, অৱশ্যে মৰণ আছে হবে জগতৰ। কংসক যেতিয়া কৃষ্ণই বধ কৰিবলৈ সাজু হ'ল, তেতিয়া কংসই চকুকেইটাই কৃষ্ণ মূৰৰ পৰা ভৰিলৈকে পিৰিকা পিৰিকে চাইছে, চাই তেতিয়া জ্ঞানটো পালে, জ্ঞানটো পালে, কি জ্ঞান পালে, বৌৰীভাৱে চিন্তিবা মোক দুনাই পাবা এহি লোক বুলি কোৱা আছে আগতে জয় বিজয়ক। গতিকে কংস এতিয়া চিনি ল'লে পেলাই, প্ৰভু তুমি, এতিয়া মই চিনি পালোঁ, গতিকে মোৰ এটা মৃত্যু হোৱা নাইকিয়া হ'ল, কামত তোমাৰ হাতত মই বুলি পাম, আজি কিম্বা হওক মৃত্যু সহস্ৰ বছৰ, কংসই কৈছে, কংস বচনটো দেই, আজি কিম্বা হওক মৃত্যু সহস্ৰ বছৰ, অৱশ্যে মৰণ আছে হ'ব জগতৰ, কোনোবা আজি মৰিব, কোনোবা এশ বছৰ পাছত মই মৃত্যু অৱশ্যে ভাম্বি, জন্মৰ লগে লগে এটা বছৰ আহি যায় লগত মৃত্যু, কেতিয়া কাৰ মৃত্যু কোনো ঠিক নাই নহয়, কিন্তু সেই মৃত্যু প্ৰাকমুহূৰ্তত যদি ঈশ্বৰৰ নামটো ল'ব পাৰে তেতিয়াহ'লে ভগৱন্তই কৃপা কৰে। গতিকে মই ভগৱন্তৰ নাম তিনিটা উচ্চাৰণ কৰিব খুজিছোঁ, আপোনাৰ যদি কৃপা কৰোঁ উচ্চাৰণটো কৰে দেই, ডাঙৰকৈ কৰিব, খালি ডাঙৰকৈ কৰিব, কৰিবলৈ সকলোৱে সকলো সাজু হওক, ডাঙৰকৈ বহি থাকক, কৃষ্ণ, সকলোৱে কওক, ডাঙৰকৈ ক'ব তিনিবাৰ ক'বলৈ, কৃষ্ণ কৃষ্ণ কৃষ্ণ, কেলৈ ক'লোঁ বাৰু তিনিবাৰ ক'বলৈ, এবাৰ ক'লোঁ হয় নহয় জানো, তিনিবাৰ ক'বলৈ কেলৈ ক'লোঁ, ভগৱন্তই নিজেই ক'লে, অ মাধৱে বোল অন্ত মোক কৃষ্ণ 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 বুলি সদায় সোমৰে যিটো জন জলহন্তে যেন পদ্ম নৰকৰ পৰা তাক অই আপোনেও ধাৰু ৰংগ মনে আপোনেও ধাৰু ৰংগ মনে। ভগৱন্তে কৈছে যিসকলে মৃত্যু প্ৰাকমুহূৰ্তত মোৰ নামটো কমেও তিনিবাৰ উচ্চাৰণ কৰে, সেইসকলক যেনেকৈ বোকাৰ পৰাই পানীৰ পৰাই পদুম ফুল গজে, পদুম ফুল ওলাই আহে কিন্তু তাৰ গাত পানীও নালাগে বোকাও লাগি নাথাকে, তদ্ৰূপ যিসকলে মৃত্যু প্ৰাকমুহূৰ্তত মোৰ নাম তিনিবাৰ উচ্চাৰণ কৰে, মই তেওঁলোকৰ চাৰিখন হাতেৰে পাপ তাপৰ পৰা মই উদ্ধাৰ কৰোঁ, উদ্ধাৰ কৰোঁ, উদ্ধাৰ কৰোঁ। আকৌ ক'বচোন, উচ্চাৰণ কৰকচোন, কৃষ্ণ, ডাঙৰকৈ কওক, আকাশ মুখেৰে বলিব, নাই কোৱা, কৃষ্ণ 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 বুলি যিটো অন্তকালে নিজ প্ৰাণতে যে আদ্যৰ হ'ব দে মুকুতি তাংক দিয় আৰু আকৌ কিবা দিব বুলি
আর দুই পদে লজাহুয়া হরিণী ভলু বুলি দমায়া মাথা থাকয় সকলে কক হরিণী ভলু বুলি দমায়া মাথা থাকয় শুনিলে ভগৱন্ত কৃষি কি ক'লে যিসকল ভকতে মৃত্যু প্ৰাক মুহূৰ্তত কমেও মোৰ নামটো তিনিবাৰ উচ্চাৰণ কৰে কৃষ্ণ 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 গ'ল আৰু তেখেত যে তিনিবাৰ উচ্চাৰণ কৰিলে কাৰ্যৰ হ'ব দে মুকুতি তাংক দিয় প্ৰথমবাৰ কৃষ্ণ বুলি কোৱাৰ লগে লগেই ভগৱানে কৃষ্ণ কৈছে মই তেওঁ গোটেই মুক্তিবিলাক দিয়েই দিলোঁ আকৌ যে দুবাৰ কৃষ্ণ নামটো ওলালে মোৰ দিবলৈ একো নাই এতিয়া কি দিম এতিয়া লাজতে তেওঁৰ ওচৰত ধৰুৱা হ'লোঁ বুলি মূৰ দুৱাই থাকিবলৈ বাধ্য হয় বাধ্য হয় বাধ্য হয় ভগৱন্তই নিজেই ক'লে আকৌ গাইছোঁ গাবচোন মোৰ লগত কৃষ্ণ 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 বুলি যিটো অন্তকালে নিজ প্ৰাণতে যে আদ্যৰ হ'ব দে মুকুতি তাংক দিয় আৰু আকৌ কিবা দিব বুলি আৰু দুই পদে লজ্জাহুয়া ঋণী ভলু বুলি দমায়া মাথা থাকলে কোৱা নাই আপোনালোকে ঋণী ভলু বুলি দমায়া মাথা থাক এই নামৰ মহিমা এই নামৰ মহিমা এই নামৰ মহিমাতেই ভকতসকলে ৰাতি পুৱাই দিয়ে কেতিয়া কিমান সময়লৈ ঘৰিলৈ নাচায় নামৰ প্ৰেম যেতিয়া ক'ব নহয় থাকে সাতদিন হাত যদি নামৰ প্ৰেমত প্ৰেম আৱদ্ধ থাকিল সাক্ষাৎ পৰীক্ষিতে এইখিনি কথাৰে সৈতেই আমাৰ ভাষণ সামৰিছোঁ এতিয়া আকৌ কেতিয়াবা নিশ্চয় যদি সময় থাকে বয়স থাকে বহুত বয়স হ'ল আমাৰ এতিয়া চৰাকে বছৰত চলি আছে এতিয়া আৰু কিমান দিন থাকিব পৰা ঠিক নাই ভাল লাগিছে আপোনালোকৰ লগ পাই পিনি আকৌ যদি এনেকৈ লগ পাবলৈ সুবিধা কৰি দিয়ে মাতে আহিবহে নোৱাৰোঁ এতিয়া আজিকালি দূৰলৈ যাবলৈ নোৱাৰা হ'লোঁ এতিয়া যি কি নহওক বাৰু আপোনালোকে আশীৰ্বাদ কৰিব আমাক যে আপোনালোকৰ স্মৰণ সেৱা কৰিবলৈ সুবিধামান পাওঁ এইখিনি কৰি এই কম সময়ৰ ভিতৰত ঈশ্বৰৰ গুণ কীৰ্তন কৰোঁতে মেলোতে যিখিনি অপৰাধ হৈছে কাৰণ নামৰ অপৰাধ ক'ব নোৱাৰি কেতিয়া হয় বাপকল নামৰ অপৰাধ আমি সকলো প্ৰতি হৈ আছোঁ সমস্ত অপৰাধ মৰিখন হয়তো মহাপুৰুষৰ বাণীৰ সৈতে সামৰিছোঁ প্ৰভু আমোৰ হম পাপিলো ক নাহিকেই তিনিলো ক তুমি হম নাহি পাপহাৰি ইজানি গোবিন্দ মোক যেন জোৱাই কৰিও ক তোৱা পাৱে কৰোঁ গো হাৰি তোৱা পাৱে কৰোঁ গো হাৰি জয় গুৰু শংকৰ অপৰাধ বিলাসন কৃষ্ণ।